Sorot Abdul Rafikor Atonko. Greptari Poruana Loizwa Arokik, Guli Solai Polua Rafike, Prane Morar Babukidise, Muslim Soror, Kebazon Uluko. Himane Nohoi, Arokik Guli Solai Polai Toka Rafike, Anekon Tana Julfikar, Taziburke, Dori Muslim Soror Ekanko Lukor Birute Dakil Korise Ezahar. পলাই যোৱাৰ পিছত আছি সারে ঘুরি আহিলে ইয়া হোৱাৰ পিছত চোৰত মানে বহুত মানুহ লগাই বহুত বিভিন্ন জায়গাৰ পৰা গুণ্ডা বাহিনী আনি পলাই কৈ আছে হেতৰ ঘৰ সৰ ভাঙি দিব কাৰ ঘৰ ভাঙিব এই জুলফুকাৰ তুজুপুৰ ইবলাকৰ ঘৰ ভাঙি দিব মই যোৱা নাই মোৰ কৈ আছে মোৰ ঘৰ ভাঙি দিব মোৰ নামত কেছ এটা লগাই দিছে মই ডকাতি কৰিছো হেতৰ ঘৰ ভাঙি কৈছে মুছলিম সৰৰ সমান্তৰাল প্ৰশাসক আব্দুল ৰফিক মন গলে ৰফিকে হাতত পিষ্টল লৈ ট্ৰাক চলাই সৰান চলত মনে সন্তরসগিরি করি তাকে সেটো কারণে শরত মাতবরি করে মাতবরি করে তেহারা দরিব কারণে কইছিলে তখন আমারে এই ওসি সারা ডাকি লই গেছে যে রফিকে গটু দেখা দিব লাগে রফিকের অপরাধ বহুত কেস আছে ড্রাগস অর বেহা জুয়া ডকাইতি ধন দাবি নারীর হতিত্ব হরণকে ধরি রাজ্য থানায় থানায় রফিকের বিরুদ্ধে রুজু হয়ে আছে একাধিক গুছর তেনে এটা গুছরৰ তদন্ত চলাবলৈ শোণিতপুৰৰ হিঙৰি আৰক্ষী উপস্থিত হৈছিল মুছলিম সৰত ধুলিউৰী বাটত লগ পোৱা জুলফিকৰ তজিপুৰকে ধৰি একাংশ আৰক্ষীক দেখুৱাই দিছিল ৰফিকৰ ঘৰ পাছে ঘৰত আৰক্ষী উপস্থিত হোৱা মাত্ৰকে গুলীৰে স্বাগতম জনালে আব্দুল ৰফিকে গুলীৰে প্ৰত্যুত্তৰ দিলে আৰক্ষীয়ে দুই পক্ষৰ গুলীয়া গুলীৰ মাজতে বতাহৰ লগত মিলি গ'ল আব্দুল ৰফিক পাছে আৰক্ষীলৈ গুলি চলাই পলাই থকা ৰফিকৰ ভয়ত এতিয়া কম্পমান জুলফিকাৰ তাজিবুৰকে ধৰি মুছলিম সৰৰ বহুজন লুকাই থকাৰ পৰাই ভাবুকি গুচৰৰে তেওঁলোকৰ নিদ্ৰা হৰিছে ৰফিকে পলাতক অভিযুক্তই আনৰ বিৰুদ্ধে গুচৰ দিয়া কাণ্ড দেখি চকু কপালত উঠিছে মুছলিম সৰৰ বাসিন্দাৰ প্ৰশ্ন হয় গুলি খোৱাৰ ভয়ত মুছলিম সৰৰ পৰা পলাই অহা শিঙৰি আৰক্ষীয়ে কৰায়ত্ব কৰিব পাৰিবনে আব্দুল ৰফিকক নিৰাপত্তা দিব পাৰিবনে মুছলিম সৰৰ বাসিন্দা মিছামাৰীৰ পৰা বৰেণ ভূমিজম ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মুছলিম সৰত আব্দুল ৰফিকৰ আতংক গ্ৰেপ্তাৰী পৰোৱানা লৈ যোৱা আৰক্ষীক গুলি চলাই পলোৱা ৰফিকে প্ৰাণে মৰাৰ ভাবুকি দিছে মুছলিম সৰৰ কেইবাজনো লোকক সিমানেই নহয় আৰক্ষীক গুলি চলাই পলাই থকা ৰফিকে আন এখন থানাত জুলফিকাৰ তাজিবুৰকে ধৰি মুছলিম সৰৰ একাংশ লোকৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ পলাই যোৱাৰ পিছত আছি ছাৰে ঘূৰি আহিলে ইয়া হোৱাৰ পিছত চোৰত মানে বহুত মানুহ লগাই বহুত বিভিন্ন জেগাৰ পৰা গুণ্ডা বাহিনী আনি পেলাই কৈ আছে সিহঁতৰ ঘৰ চৰ ভাঙি দিব কাৰ ঘৰ ভাঙিব এই জুলফুকাৰ তুজুপুৰ এইবিলাকৰ ঘৰ ভাঙি দিব মই যোৱা নাই মোৰ কৈ আছে মোৰ ঘৰ ভাঙি দিব মোৰ নামত কেছ এটা লগাই দিছে মই ডকাতি কৰিছোঁ সিহঁতৰ ঘৰ ভাঙি কৈছে মুছলিম সৰৰ সমান্তৰাল প্ৰশাসক আব্দুল ৰফিক মন গলে ৰফিকে হাতত পিষ্টল লৈ ট্ৰাক চলাই চৰাণ চলত মানে সন্ত্ৰাসগিৰি কৰি তাকে সেইটো কাৰণে চৰত মাতব্বৰি কৰে তেহেৰা ধৰিব কাৰণে কৈছিলে তখন আমাৰে এই ওচি ছাৰে ডাকি লৈ গৈছে যে ৰফিকে গোটটো দেখাই দিব লাগে ৰফিকৰ ওপৰত বহুত কেছ আছে ড্ৰাগছৰ বেহা জুৱা ডকাইতি ধন দাবী নাৰীৰ সতীত্ব হৰণকে ধৰি ৰাজ্যৰ থানাই থানাই ৰফিকৰ বিৰুদ্ধে ৰুজু হৈ আছে একাধিক গোচৰ তেনে এটা গোচৰৰ তদন্ত চলাবলৈ শোণিতপুৰৰ হিঙৰি আৰক্ষী উপস্থিত হৈছিল মুছলিম সৰত ধুলিউৰী বাটত লগ পোৱা জুলফিকৰ তজিবুৰকে ধৰি একাংশ আৰক্ষীক দেখুৱাই দিছিল ৰফিকৰ ঘৰ পাছে ঘৰত আৰক্ষী উপস্থিত হোৱা মাত্ৰকে গুলীৰে স্বাগতম জনালে আব্দুল ৰফিকে গুলীৰে প্ৰত্যুত্তৰ দিলে আৰক্ষীয়ে দুই পক্ষৰ গুলীয়া গুলীৰ মাজতে বতাহৰ লগত মিলি গ'ল আব্দুল ৰফিক পাছে আৰক্ষীলৈ গুলি চলাই পলাই থকা ৰফিকৰ ভয়ত এতিয়া কম্পমান জুলফিকাৰ তাজিবুৰকে ধৰি মুছলিম সৰৰ বহুজন লুকাই থকাৰ পৰাই ভাবুকি গুচৰৰে তেওঁলোকৰ নিদ্ৰা হৰিছে ৰফিকে
পলাতক অভিযুক্ত আনৰ বিৰুদ্ধে গোচৰ দিয়া কাণ্ড দেখি চকু কপালত উঠিছে মুছলিম চৰৰ বাসিন্দাৰ। প্ৰশ্ন হয়, গুলি খোৱাৰ ভয়ত মুছলিম চৰৰ পৰা পলাই অহা শিঙৰি আৰক্ষীয়ে কৰায়ত্ব কৰিব পাৰিবনে আব্দুল ৰফিকক? নিৰাপত্তা দিব পাৰিবনে মুছলিম চৰৰ বাসিন্দাক? মিছামাৰীৰ পৰা বৰেণ ভূমিজৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।